হেল্ল' গাইজ, মই মানসজ্যোতি গগৈ আৰু ইয়াৰ লগত আছে ৰঞ্জন দত্ত। আজি আমি গৈ আছোঁ জাজি হেমনাথ মহাকুমাৰ মহাবিদ্যালয়। যিহেতু আমি গম পাইছোঁ আজি সৰস্বতী পূজা হয় 26 জানুৱাৰী। আজি আপোনালোকক জাজি হেমনাথ মহাকুমাৰ মহাবিদ্যালয়ৰ গোটেই কাম কেনেকুৱা হয় আৰু আপোনালোকে চাবলৈ হ'লে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব। ঠিক আছে, ঠিক আছে, গ'লে আপোনালোকে যদি যিকোনো কাম হয় অফিচ আহিব লগা হয় তেতিয়া অফিচত আৰু আমাৰ গাল চাই আছে গাঁত আৰু এফালে ডিপাৰ্টমেণ্ট আছে আপোনালোকৰ ডিপাৰ্টমেণ্ট যাম বুলি আৰু এয়া আৰু আমাৰ ক্লাছবোৰ ইয়াতে হয়। এইফালে ডিপাৰ্টমেণ্ট এডুকেশ্যন ইকনমিক্স আছে আৰু কলেজত পিকচাৰ এণ্ড ছচিয়লজি ডিপাৰ্টমেণ্ট আপোনালোকে ৰুম দেখিছে ইয়াত ক্লাছ হয় সংস্কৃত, আসামিজ, হিষ্ট্ৰী, লগতে কেতিয়াবা এডুকেশ্যনো হয়। আৰু যিটো এইটো গ্ৰাউণ্ড ফ্লৰত আছোঁ আমি, ইয়াৰ পিছত যিটো ছেকেণ্ড ফ্লৰ দেখিছে সেই ছেকেণ্ড ফ্লৰত ফাৰ্ষ্ট বনাই আছোঁ, কথা কওঁ ইমান মই অভ্যাস নাই আছোঁ, অকণমান কি ক'ব লাগে ফুটা মজা লাগিছে। এইটো যিটো দেখিছে পূজা হৈছে ইয়াৰ পিছত নেক্সট এয়া সম্পূৰ্ণ দেখাব নোৱাৰিলোঁ, চব লগ আছে আজি। এতিয়া গৈ আছোঁ ওপৰ, এইখনে কলেজৰ এইখন কলেজৰ প্লে'গ্ৰাউণ্ড হয় এইখন, আপোনালোকে যদি জুম কৰি দেখুৱাইছোঁ এতিয়া ৰুমবোৰ দেখুৱাব পৰা হ'ব। আৰু আমাক যি কলেজ এই কলেজত ডিজিটেল ৰুম ইয়াতে ক্লাছবোৰ হয়, কিছুমান যিটো কনফাৰেঞ্চ পাতে বেলেগৰ পৰা মানুহ আহি আমাক শিকায় এই ৰুমটোতে শিকায়। Oh,
ক্লাছ আছে আৰু এফালে ইংৰাজী কলেজখনৰ যিটো বিহু হয় সেই বিহু দেখাবলৈ চেষ্টা কৰিম। আছে প্ৰিন্সিপাল ছাৰৰ ৰুমটো আৰু এতিয়া আমি গৈ আছোঁ তললৈ। ঐ এইফালে বন্ধ আছে, বন্ধ আছে, এইফালে এইফালে বন্ধ আছে, লগ আছে নাই? চিলেবাছ ৱাইজ আপোনালোকক জনাবলৈ চেষ্টা কৰিম আৰু যিটো আসাম ব্লকৰ এক্সাম তাতে সেই পৰীক্ষাসমূহ যিসমূহ আপোনালোকে বুক ল'ব লাগিব সেইসমূহ সম্পূৰ্ণ সেই ভিডিঅ' মাধ্যমেৰে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। চ' ভিডিঅ'টো চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব।